आगामी बछर थेके न्याज्य मूल्येर दोकाने 50% मूल्येर रेशन घोषणा मुख्यमंत्री। आगामी बछर थेके न्याज्य मूल्येर दोकाने 50% मूल्येर रेशन सामग्री सरबराह करार चेष्टा करबे राज्य सरकार। आज सांबादिक सम्मेलने एई कथा घोषणा करेछेन मुख्यमंत्री हिमंत बिश्व शर्मा। तिनि बलेन এখন আমরা ন্যায্য মূল্যের দোকানে গরীব পরিবারগুলিকে বিনামূল্যে চাল সরবরাহ করছি, তবে আমরা আগামী বছর থেকে অন্যান্য সামগ্রীও ন্যায্য মূল্যের দোকানের মাধ্যমে সরবরাহ করার চিন্তা ভাবনা করছি। আপাতত চা পাতা দিয়ে শুরু করতে চাইছি, পরে অন্যান্য সামগ্রী সরবরাহ করব। বাজারে চা পাতা 350 থেকে 400 টাকা প্রতি কেজি বিক্রি হচ্ছে, আমরা চেষ্টা করব 100 টাকায় প্রতি কেজি বিক্রি করতে। এজন্য আমরা শীঘ্রই চা কোম্পানিগুলিকে বৈঠকে ডাকব বলে জানিয়েছেন মুখ্যমন্ত্রী। রেশন কার্ডধারী পরিবারগুলিকে 5 লক্ষ টাকা বিনামূল্যে চিকিৎসা পরিষেবা দেওয়ার প্রস্তাবও বিবেচনা করছে রাজ্য সরকার। সেই সঙ্গে সরকার আগামী ডিসেম্বরে আরও 10 লক্ষ পরিবারকে রেশন কার্ড দেওয়ার সিদ্ধান্ত নিয়েছে বলে জানালেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আমাৰ অসমত আমি বহুত দিনৰ পৰা আমি বিভিন্ন সভাত ঘোষণা কৰি আছিলো যে 40 লাখ লোকক আমি নতুনকৈ ৰেচন কাৰ্ড দিম। 40 লাখ লোক যদি আমি ৰেচন কাৰ্ড দিওঁ তেতিয়া পৰিয়াল 10 লাখ হ'ব, আৰু এই 10 লাখ পৰিয়ালক আমি ৰেচন কাৰ্ড বিতৰণৰ বাবেও আমি ডিচেম্বৰ মাহটো ধৰি লৈছো যে ডিচেম্বৰত আমি সমষ্টি পৰ্যায়ত একোখন মিটিং পাতি এই গোটেই ৰাইজক আমি ৰেচন কাৰ্ডখিনি দিয়াৰ ব্যৱস্থা কৰিম। আৰু এইবাৰ আপোনালোকে জানে যে ৰেচন কাৰ্ডৰ লগত 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱাও তেওঁলোকে লাভ কৰিব পাৰিব। এফালে ৰেচন পাব, চাউল পাব, এফালে তেওঁলোকে আমাৰ বিনামূলীয়া স্বাস্থ্য সেৱা পাব। অসম চৰকাৰে এটা প্ৰচেষ্টা কৰি আছে যে ৰাজ্যখনৰ চাহ বাগিচাসমূহকো উৎসাহিত কৰাৰ কাৰণে আমি 1 কেজিকৈ চাহপাত 50% প্ৰাইজত ৰেচন কাৰ্ডৰ জৰিয়তে দিব পাৰোঁ নেকি মানুহক। চাউলটোতো বিনামূলীয়া পায়, 5 লাখ টকাৰ ৰেচন কাৰ্ডো পালে। এতিয়া বজাৰত চাহপাত 1 কেজি কিনিলে 200 টকা লাগে এতিয়া বা 300 টকা লাগে, খুব সম্ভৱ মুক্ত কমতে 400 মান 1 কেজি কিমান মানে 450, 450, 450 এনেকুৱা হয়। এতিয়া আমি চেষ্টা কৰি আছো যে আমাৰ ফেয়াৰ প্ৰাইচ শ্বপত আমি 100 টকা বা 150 টকা কেজিত আমি 1 কেজি চাহপাত দিব পাৰোঁ নেকি। ইয়াৰো এটা ছেকেণ্ড ৰেচন কাৰ্ডসমূহৰ দ্বাৰা যাতে দৰিদ্ৰ মানুহে যাতে উপকৃত হ'ব পাৰে, চাউল পালে, আমাৰ মেডিকেল ইঞ্চুৰেঞ্চ পালে, লাহে লাহে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকলৈকে আমি অলপ 50% প্ৰাইচত আমি 1 কেজি চাহপাত দিয়াৰো এনেকুৱা অলপ চেষ্টা কৰি আছো। এই বছৰ নহ'ব, অহা বছৰলৈকে আমি তাৰ অসমৰ টি কোম্পানীসমূহক মাতি আনি আমি আলোচনা কৰিছোঁ যে তেওঁলোকে আমাক দিব পাৰিব নেকি। তেওঁলোকৰ প্ৰত্যুত্তৰ পালে এই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব পাৰি। ৰেচন কাৰ্ড এতিয়া গোটেই মিলি 62 লাখ হ'ব, কিন্তু নতুনকৈ আমাৰ যিহেতু 50 লাখ অলৰেডি মানুহে পাই আছে, 50 লাখ ফেমিলিয়ে, 10 লাখ ফেমিলিক আমি নতুনকৈ দিওঁ। আৰু গাঁৱত এতিয়া ৰেচন কাৰ্ড লোৱা মানুহ নাই, প্ৰায় গোটেই কাভাৰ হৈ গৈছে, মানে যিমানৰ নাই আৰু চবেই লৈছে। আৰু এতিয়া মিডিল ক্লাছেও ল'ব পাৰে, আমি 4 লাখলৈকে কৰি দিছোঁ, 40,000 টকা মাহত উপাৰ্জন থকা সকলেও ল'ব পাৰে। আগতে এইটো 2 লাখ আছিলে, চ' এতিয়া আমি লোৱাৰ মিডিল ক্লাছ শ্ৰেণীটোকো ৰেচন কাৰ্ডৰ আউটাৰ ভিতৰত লৈ আহিছোঁ। আগতে আছিলে যে এনুৱেল ইনকাম 2 লাখ হ'ব লাগিব, 20,000, এতিয়া আমি 40 লাখ কৰি দিলোঁ। সেইকাৰণে লোৱাৰ মিডিল ক্লাছ মানুহখিনিও এইবাৰ বা এটা মিডিল ক্লাছ পৰ্যায়লৈকে মানুহ সোমাব, 4,40,000 মানে অলপমান 12 দি হৰণ কৰিলে অকণমান 38,000 মান হ'ব আৰু পাৰ মান। গতিকে মোটামুটি সকলোৱে এটা ৰেচন কাৰ্ড পাব পৰা পৰ্যায়লৈকে গৈছে। এভাৰেজ আমাৰ গাঁৱত 2 মাহৰ ৰেচন কাৰ্ডৰ চাউল বহু সময়ত তেওঁলোকে বিক্ৰী কৰি দিয়ে আৰু আমি ধৰি থাকোঁ। সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে ৰেচনৰ চাউলটো 10ৰ পৰা 16 নৱেম্বৰত দিব লাগিব,
আৰু 16 তাৰিখে ডিসি আমাক ৰিপৰ্ট দিব লাগিব যে সকলো বিতৰণ হৈ গল সো এটুক আমি নাম দিছো অন্ন সেৱা সপ্তাহ জান এই মাহত আমি পাইলট আৰম্ভ কৰিম জানুৱাৰীৰ পৰা ইয়াক আমি ষ্ট্ৰিক্টলি ইমপ্লিমেন্ট কৰিম যে 10ৰ পৰা 16 তে ৰেশন পাব লাগিব 16 তাৰিখৰ পিছত আৰু ৰেশন নহব আৰু 10ৰ আগতো নহব নিৰ্দিষ্ট দিনত হব যাতে মানুহে 17 তাৰিখ হলে আমাক কমপ্লেইন দিয়ে যে মই ৰেশন নাপালো বুলি সো এই এটা নতুন আমি প্ৰয়োগ এটা কৰিব খুজিছো মই ভাবো যে সেই প্ৰয়োগটো আমি কৰিব পাৰিলে আমাৰ বহুখিনি যেটো অভিযোগ আছিল ৰেশনৰ ওপৰত সেইখিনি আমাৰ নহুৱা হৈ যাব সংবাদ এই পৰ্যন্তই ফিটছি পৰৱৰ্তী অন্যান্য আপডেট নিয়ে ধন্যবাদ।